নমস্কাৰ বন্ধু বান্ধৱীসকল ডিপ ডেছক্ৰাইবছ ইউটিউব চেনেললৈ পুনৰ সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'টোত মই লৈ আহিছোঁ আছাম হায়াৰ ছেকেণ্ডেৰী টেটৰ পেপাৰ টু চিলেবাছৰ ফিজিকেল জিঅগ্ৰাফী অফ ইণ্ডিয়াৰ পাৰ্ট থ্ৰী ভিডিঅ'টো পাৰ্ট ওৱান আৰু টু ভিডিঅ' মই অলৰেডি আপলোড কৰিছোঁ বন্ধু বান্ধৱীসকল ফিজিকেল জিঅগ্ৰাফিৰ ওপৰত আপোনালোকে যদি চোৱা নাই তেন্তে প্লিজ মোৰ ডেছক্ৰিপশ্যন বক্সত যাব তাতে গ'লে আপুনি প্ৰতিটো ভিডিঅ'ৰ লিংক পাই যাব আৰু লগতে বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোৰ যদি পি পি টি ফাইলটো আপোনাক লাগে তেন্তে প্লিজ আমাৰ টেলিগ্ৰাম চেনেলত ভিজিট কৰিব তাতে গৈ পেলাই আপুনি পি পি টি ফাইলটো সংগ্ৰহ কৰিব পাৰিব আৰু বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গলৈ আৰু কোনোবা যদি নতুনকৈ আহিছে আমাৰ চেনেললৈ তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ প্ৰতিটো ভিডিঅ' পোনপটীয়াকৈ পাই থাকিবলৈ চব লগ দেৰি নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ বন্ধু বান্ধৱীসকল আগবাঢ়িছোঁ তেন্তে আমাৰ আজিৰ প্ৰথম প্ৰশ্নটো লৈ কুৱেশ্যন নাম্বাৰ ওৱান হুইচ অফ দ্য ফলিং ইজ এ ফল্ডেড মাউণ্টেইন চ' তলত কেইখনমান আমাৰ পৰ্বতৰ নাম দি আছে চ' কোনখন পৰ্বত আচলতে ফল্ডেড হয় ঠিক আছে ছবিত দেখা পাইছে আপোনালোকে নিশ্চয় ছ' নীলগিৰি পৰ্বত চাটপুৰা পৰ্বত হিমালয়া পৰ পৰ্বত নে ছহিয়াদ্ৰী পৰ্বত চ' কাৰেক্ট এন্সাৰ কোনটো হ'ব বন্ধু বান্ধৱীসকল আমাৰ হিমালয়া পৰ্বত ঠিক আছে হিমালয়া পৰ্বত আচলতে ফ'ল্ডেড হয় ছবিত দেখা পাইছে আপোনালোকে এনেকুৱা ভাজ হৈ গৈছে ছ' এইটোৰ কাৰণে এক্সোৱেলি ফল্ডেড মাউণ্টেইনছ বুলি কোৱা হয় হিমালয়াক ঠিক আছে কুৱেশ্যন নম্বৰ টু হুৱেৰ ইন ইণ্ডিয়া কেন মাছৰুম ৰক ফাউণ্ট ভাৰতৰ কোন ঠাইত মাছৰুম ৰক মাছৰুম পাথৰ এবিধ পোৱা যায় ঠিক আছে ইষ্টাৰ্ণ ঘাৰ্টছ ৱেষ্টাৰ্ণ ঘাৰ্টছ থাৰ্ড এজাৰ্ট নে চাটপুৰা ৰেঞ্জ ছ' মাছৰুম ৰক ক'ত পোৱা যায় বন্ধু বান্ধৱীসকল অপশ্যন চি থাৰ্ড এজাৰ্ট ঠিক আছে থাৰ মৰুভূমিত পোৱা যায় ঠিক আছে লগতে বন্ধু বান্ধৱীসকল থাৰ মৰুভূমিৰ লগতে আমাৰ ডেকান প্লেটো তথা আমাৰ বিন্ধিয়া ৰেঞ্জৰ কিছুমান অঞ্চলত হায়দৰাবাদৰ কিছুমান অঞ্চলতো এই পাঠৰবিধ পোৱা যায় ঠিক আছে কুৱেশ্যন নাম্বাৰ থ্ৰী হুইচ অফ দ্য ফলয়িং পাছ এছ লাইজ ইন দ্য চুটলেছ ভেলী চ' ছুটলেছ ভেলিত কোনটো পাছ পৰে বন্ধু বান্ধৱীসকল নাথুলা জেলেপ্লা শিৱকিলা নে চেৰাপাথাা ছ' কাৰেক এন্সাৰ কোনটো হ'ব বন্ধু বান্ধৱীসকল অপশ্যন চি শ্বিপকিলা ঠিক আছে শিৱকিলা কোন ষ্টেটত পৰে বন্ধু বান্ধৱীসকল হিমাচল প্ৰদেশত ঠিক আছে হিমাচল প্ৰদেশত এই শিৱকীলা পাছ আছে আৰু শিৱক্লা পাছেৰে আমাৰ ইণ্ডিয়াৰ ইণ্ডিয়া আৰু তিব্বত কানেক্ট হয় ঠিক আছে লগতে জানি থওঁক বন্ধুসকল জেলেপ্লা আৰু নাথুলা পাছ ক'ত আছে ঠিক আছে জেলেপ্লা আৰু নাথুলাত দুটা পাছে বন্ধুসকল ছিকিমত আছে ঠিক আছে আৰু সেই দুটা পাছেৰেও আমাৰ ইণ্ডিয়া আৰু তিব্বতখন কানেক্ট হয় ঠিক আছে কুৱেশ্যন নম্বৰ ফ'ৰলৈ আগবাঢ়িছোঁ আয়োধ্যা ইজ ইজ লকেটেড এট দ্য বেংক অফ হুইচ ৰিভাৰ চ' অযোধ্যাখন কোন নদীৰ কাষত অৱস্থিত ফাল্গু নদী গংগা নদী যমুনা নদী নে চৰাই নদী ইম্পৰ্টেণ্ট কুৱেশ্যন বন্ধু বান্ধৱীসকল কাৰণ ইতিমধ্যে আপোনালোকে জানে আমাৰ অযোধ্যাত ৰাম ৰাম মন্দিৰ নিৰ্মাণ কাৰ্য চলি আছে চ' এইটো কুৱেশ্যন অলপ ইম্পৰ্টেণ্ট হয় সেই দিশত চ' অযোধ্যা কোন নদীৰ কাষত অৱস্থিত কাৰেক এনচাৰ চৰাই নদী ঠিক আছে চৰাই নদীৰ আন এটা নাম বন্ধু বান্ধৱীসকল ঘাগৰা নদী বুলিও কোৱা হয় ঠিক আছে ঘাগৰা নদী বুলিও কোৱা হয় চৰাইয়ো নদীত মনত ৰাখিব কুৱেশ্যন নম্বৰ ফাইভ ইন হুইচ ষ্টেট দ্য মাউণ্টেইন লেক নেম মেনমেঞ্চ মেনমেচ লেক ইজ লকেটেড ছ' মেনমেছ লেক আচলতে কোন পৰ্বতত আছে ছবিত দেখা পাইছে আপোনালোকে মেনমেচ লেক কোন পৰ্বতত অৱস্থিত ছিকিম আসাম ত্ৰিপুৰা হিমাচল প্ৰদেশ চ' কাৰে কেঞ্চাৰ নিশ্চয় অনুমান কৰিব পাৰিছে ছিকিমত ঠিক আছে কুৱেশ্যন নম্বৰ ছিক্সৰ একবাৰ লৈছোঁ দ্য বিগেষ্ট ডেল্টা ইন দ্য ৱৰ্ল্ড ইজ দ্য চ' পৃথিৱীৰ ভিতৰত আটাইতকৈ বিগেষ্ট ডেল্টা কোনটো হয় চি চিলি ডেল্টা বংগেছ ডেল্টা কাশ্পিয়ান ডেল্টা নে নিপন ডেল্টা ছ' কাৰে কেঞ্চাৰ লাৰ্জেষ্ট বিগেষ্ট ডেল্টা আমাৰ পৃথিৱীৰ ভিতৰত কি হয় গংগেছ ডেল্টা ঠিক আছে কুৱেশ্যন নাম্বাৰ ছেভেন হুইচ ওৱান অফ দ্য ফ'লিং ইজ নট এ ট্ৰিবুটাৰী অফ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ চ' আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ আচলতে কোনটো উপনদী নহয় তলত কেইখনমান নদীৰ নাম দি আছে ছ' তাৰে কোনখন নদী আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ উপনদী নহয় ঠিক আছে সুবনহেৰী ধনশিৰি সনাই নে মানচ ছ' কোনটো ব্ৰহ্মপুত্ৰ নদীৰ উপনদী নহয় অপশ্যন চি সণাই ঠিক আছে কুৱেশ্যন নাম্বাৰ এইট দ্য লংগেচিডেন ভেলী লাইং বিটুইন দ্য লেজাৰ হিমালয়াছ এণ্ড দ্য চিৱালিকছ আৰ নন এছ চ' আমাৰ চিৱালিক ৰেঞ্জ আৰু লেজাৰ হিমালয়াছৰ মাজত যিবিলাক লংগে চেডেনেল হিচাপত আমাৰ ভেলী আছে ঠিক আছে ছবিত দেখা পাইছে আপোনালোকে চ' এইবিলাক এইবিলাক আমাৰ ভেলী আছে কিছুমান লেজাৰ হিমালয়াছ আৰু চিৱালিক ৰেঞ্জৰ মাজত চ' সেই ভেলিবিলাকক কি বুলি কোৱা হয় কুল্লু ভেলী কাংৰা ভেলী কাশ্মীৰ ভেলী নে ডোনছ ছকাৰিং এন্সাৰ কি হ'ব ডোন্ছ বুলি কোৱা হয় ঠিক আছে আৰু এই ডোনছৰে এটা এক্সাম্পল আমাৰ ইণ্ডিয়ান ষ্টেট হৈছে বন্ধু বান্ধৱীসকল ডেহেৰাডোন এইটো চাওক ডেহেৰাডোন ঠিক আছে ডেহৰাডোন আচলতে এই ডোন শব্দটোৰ পৰাই ডেহৰাডুন নামটো উৎপত্তি হৈছে ঠিক আছে কুৱেশ্যন নম্বৰ নাইন নীতিলা এণ্ড লিপুলেখলা পাছেচ আৰ ইন উইচ ইন হুইচ ষ্টেট চ' নিটিলা এণ্ড লিপুলেখলা পাছেচ আৰ ইন হুইচ ষ্টেট কোন ষ্টেটত আছে এই পাছ দুটা অপশ্যন এ জম্মু কাশ্মীৰ অপশ্যন ডি হিমাচল প্ৰদেশ অপশ্যন চি উত্তৰাখণ্ড অপশ্যন ডি ছিকিম চ' কোন ষ্টেটত আছে বন্ধু বান্ধৱীসকল এই পাঁচ দুটা কাৰেক্ট এনচাৰ অপশ্যন চি উত্তৰাখণ্ডত ঠিক আছে আৰু এই পাঁচ দুটাৰেও আমাৰ ইণ্ডিয়া আৰু তিব্বত কানেক্ট হয় ঠিক আছে কুৱেশ্যন নম্বৰ টেনটো চাব দ্য গ্ৰেট ইণ্ডিয়ান ডেজাৰ্ট লাইজ টু দ্য ৱেষ্ট অফ ছ' সুধিছে যে আমাৰ গ্ৰেট ইণ্ডিয়ান ডেজাৰ্ট অৰ্থাৎ আমাৰ থাৰ মৰুভূমিখন কাৰ পশ্চিমত অৱস্থিত ঠিক আছে বিন্ধা ৰেঞ্জ আৰাৱলী ৰেঞ্জ চাটপুৰা ৰেঞ্জ ছহিয়াদ্ৰী ৰেঞ্জ চকাৰী কেঞ্চাৰ কোনটো হ'ব বনুধীসকল অপশ্যন বি আৰাৱলী ৰেঞ্জ ঠিক আছে ছবিত চাওক আপোনালোকে এইখন হৈছে আৰাৱলী ৰেঞ্জ ঠিক আছে ছ' আৰাৱলী ৰেঞ্জৰ পশ্চিমত এইখন থাৰা ৰেজাৰ্ট ঠিক আছে কুৱেশ্যন নম্বৰ ইলেভেনটো চাব হুৱেৰ ইজ নাইণ্টি ইচ ৰিচ চিটুৱেটেড ছ' সুধিছে যে নাইণ্টি ইচ ৰিজ ক'ত অৱস্থিত প্ৰশান্ত মহাসাগৰ এটলান্তিক মহাসাগৰ ইণ্ডিয়ান অচেনত নে বে অৱ বেংগলত ছ' নাইণ্টি ইচ ৰিচ ক'ত অৱস্থিত আমাৰ ইণ্ডিয়ান অচেনত ঠিক আছে আৰু এই নাইণ্টি ইচ ৰিচে আমাৰ ইণ্ডিয়ান অচেনক পূৱ আৰু পশ্চিম প্ৰান্তত দুভাগ কৰে ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেলভ পালঘাট ইজ চিটুৱেটেড বিটুইন চ' পালঘাট ক'ত অৱস্থিত কাৰকাৰ মাজত অৱস্থিত নীলগিৰিজ এণ্ড কাৰ্ডামম হিলছ আণ্ডামালাই এণ্ড কাৰ্ডামম হিলছ নীলগিৰিজ এণ্ড আণ্ডামালাই হিলছ কাৰ্ডামম এণ্ড পালানী হিলছ চ' পালঘাট কাৰ্কাৰ মাজত অৱস্থিত বন্ধু বান্ধৱীসকল কাৰেক্ট এন্সাৰ নীলগিৰি আৰু আৰ্ণামালাই পাহাৰৰ মাজত ঠিক আছে কুৱেশ্যন নম্বৰ থাৰ্টিন হুইচ ইজ দ্য হাইষ্ট পিক ইন আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডছ চ' আন্দামান আৰু নিকোবাৰ দ্বীপসমূহত আটাইতকৈ ওখ ৰিংগ কোনটো ছেডেল পিক আৰ্ণামোদী পিক কে টু নে কাঞ্চনজংঘা ছ' কাৰেক্ট এন্সাৰ অপশ্যনে চেডেল পিক ঠিক আছে ছেডেল পিকৰ উচ্চতা কিমান বন্ধু বান্ধৱীসকল ছেভেন থাৰ্টি টু মিটাৰ্চ আৰু আন্নামুডী হৈছে বন্ধু বান্ধৱীসকল কেৰেলাৰ আটাইতকৈ হাইয়েষ্ট পিক ঠিক আছে কেৰেলাৰ হাইয়েষ্ট পিক হৈছে আন্নামুডী পাহাৰখন ঠিক আছে কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হুইচ অব দ্য ফলিং ইজ নট ল'কেটেড ইন লাডাখ চ' তলত কেইখনমান ঠাইৰ নাম দিছে চ' সেই সেইকেইখনৰ ভিতৰত কোনখন এক্সুৱেলি লাডাখত নপৰে ঠিক আছে হেমিছ মনেষ্টৰী ছল্ট ভেলী জংস্কাৰ পাছ নে দিবাং ভেলী ছ' কোনখন লাডাখত নপৰে বন্ধু বান্ধৱীসকল কাৰেক্ট এন্সাৰ অপশ্যন ডি দিবাং ভেলী ঠিক আছে দিবাং ভেলী আমাৰ অৰুণাচল প্ৰদেশত আছে ঠিক আছে কুৱেশ্যন নম্বৰ ফিফটিন দ্য লাৰ্জেষ্ট এষ্টুৱেৰী ইন ইণ্ডিয়া ইজ এট দ্য মাউথ অফ দ্য ৰিভাৰ চ' সুধিছে যে আমাৰ ভাৰতৰ ভিতৰত আটাইতকৈ ডাঙৰ নদীমুখ ক'ত আছে কোনটো নদীত আছে ঠিক আছে এষ্টুৱেৰী মানে বন্ধু বান্ধৱীসকল নদীমুখ ঠিক আছে চ' গংগা নদী হুগলী নদী ব্ৰহ্মপুত্ৰ নে নৰ্মদা নদী ছ' কাৰেক কেঞ্চাৰ অপশ্যন বি হুগলী নদী ঠিক আছে কুৱেশ্যন নম্বৰ ছিক্সটিন দ্য ৰিভাৰ ইণ্ডাছ অৰিজিনেটছ ফ্ৰম চ' ইণ্ডো নদী ক'ৰ পৰা উৎপত্তি হৈছে ঠিক আছে হিন্দু কোচ ৰেঞ্চ হিমালয়ান ৰেঞ্জ কাৰাকোৰাম ৰেঞ্চ নে কৈলাশ ৰেঞ্চ ছ' কাৰেক এঞ্চাৰ কোনটো হ'ব বন্ধু বান্ধৱীসকল কৈলাশ ৰেঞ্চ ঠিক আছে কৈলাশ ৰেঞ্চৰ পৰা যিটো মানচৰ পৰা লেক আছে সেইটোৰ পৰা কৈলাশ ৰেঞ্চ হৈ পেলাই কৈলাশ ৰেঞ্চৰ নৰ্ডাৰ্ণ পাৰ্ট হৈ পেলাই আমাৰ ইন্দু নদীটো ইণ্ডিয়া হয় পাকিস্তান হয় ঠিক আছে এনেকৈ প্ৰবাহিত হয় ঠিক আছে কুৱেশ্যন নম্বৰ ছেভেনটিন টো চাব দ্য চইল অফ দ্য নৰ্ডাৰ্ণ প্লেইনছ অফ ইণ্ডিয়া হেজ বিন ফৰ্ম পাই চ' আমাৰ ভাৰতৰ নৰ্ডাৰ্ণ প্লেইনছৰ যিবিলাক মাটি আছে সেইবিলাক আচলতে কেনেদৰে গঠিত হৈছে ঠিক আছে ডিগ্ৰেডেশ্যন এগ্ৰেডেশ্যন ৱেডাৰিং ইনচিটো নে ইৰ'চনৰ দ্বাৰা ছ' আমাৰ নর্দার্ন প্লেটসর মাতিবিলা কেনদরে গঠিত হয়েছে অপশন বি এগ্রেডেশন ঠিক আছে বন্ধু বান্ধবীকল এগ্রেডেশন মানে অবক্ষেপ ঠিক আছে অবক্ষেপর দ্বারা যেটা আমার পানির অবক্ষেপর দ্বারা যেটা মাতি গঠিত হয় সে একুলি এগ্রেডেশন কয় ঠিক আছে কোয়েশন নম্বর এইটিন হুইচ ওয়ান অফ দ্য ফলোয়িং স্টেট হেজ দ্য লংগেস্ট কষ্টলাইন সো আমার ভারতের কোনটর এক্সুয়ালি আটাইতক লংগেস্ট কসলাইন আছে এই কেক্ষেটর মাজত ঠিক আছে মহাৰাষ্ট্ৰ তামিলনাডু গুজৰাট অন্ধ্ৰপ্ৰদেশ ছ' কোনখন ষ্টেটৰ আটাইতকৈ লংগেষ্ট কোষ্টলাইন আছে উপকূলীয় বৰ্ডাৰ ছ' ৰেগেনছাৰ গুজৰাট ঠিক আছে ছিক্সটিন হাণ্ড্ৰেড কিলোমিটাৰ কোষ্টলাইন হয় গুজৰাটৰ ঠিক আছে কুৱেশ্যন নম্বৰ নাইনটিনলৈ আগবাঢ়িছোঁ হুইজ ষ্টেট অফ ইণ্ডিয়া ইজ কল্ড দ্য এব অফ ক্লাউডছ ছ' কোনখন ষ্টেটক আমাৰ ভাৰতৰ মেঘৰ ঘৰ বুলি কোৱা হয় ঠিক আছে ছিকিম অৰুণাচল প্ৰদেশ মেঘালয় মিজোৰাম নিশ্চয় জানে আপোনালোকে অপশ্যন চি মেঘালয়া ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি আজিৰ আমাৰ লাষ্ট কুৱেশ্যন বন্ধু বান্ধৱীসকল আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডছ আৰ চেপাৰেটেড বাই হুইচ চেনেল চ' আন্দামান আৰু নিকোবাৰ দ্বীপসমূহক আচলতে কোনটো চেনেলে ছেপাৰেট কৰে টেন ডিগ্ৰী চেনেল নাইন ডিগ্ৰী চেনেল ফাইভ ডিগ্ৰী চেনেল ছেভেন ডিগ্ৰী চেনেল চুকাৰ কেঞ্চাৰ অপচন এ টেন ডিগ্ৰী চেনেল ঠিক আছে ছবিত দেখা পাইছে আপোনালোকে এইটো হৈছে টেন ডিগ্ৰী চেনেল ঠিক আছে এইখন আন্দামান আইলেণ্ডছ এইখন নিকোবর আইলেন্ডস ঠিক আছে সো এই টেন ডিগ্রি চ্যানেলে দুটা সেপারেট করেছে ঠিক আছে সো বন্ধু বান্ধবীকাল আজির বিশটা এম সি কিউ ফিজিক্যাল জিওগ্রাফি অফ ইন্ডিয়া পার্ট থ্রি ভিডিওর ইমানেই আসলে আশা করছো প্রশ্ন উত্তর কেটা ভাল লাগিছে আৰু অলপ হলে উপকৃত হব পাৰিব প্রশ্ন পৰা ছ' ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গলৈ আৰু যদি কোনোবা নতুনকৈ আহিছে আমাৰ চেনেললৈ তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ প্ৰতিটো ভিডিঅ' পোনপটীয়াকৈ পাই থাকিবলৈ চ' পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ জয় অসম